বিষ্ণুদেৱৰ ফটো, এইখন আমি আঁকিম। ষ্টুডেণ্টজনক আঁকি দিব লাগে বোলে, গতিকে এইখন ফটো মই আঁকিম। ইয়াতে প্ৰথমে আমি চাম ৰেফাৰেঞ্চটো। হৈ যাব চব। ইয়াৰপৰা এনেকে গালটো আছে নে গালটি আছে। ছবিটো মই আঁকি আছোঁ, কিন্তু এটা বস্তু মই কনফিউজ হৈ আছোঁ। নাকৰ ফুটাটো যেতিয়া আছে এইটো মিলাব পৰা নাই। আপোনালোকে কমেণ্টত জনাবচোন, বিষ্ণুৰ নাকৰ ফুটাটো ডাঙৰ আছিল নেকি? যোৱাকালি গধূলি হৈ গৈছিল, গতিকে ছবিটো কমপ্লিট কৰিব নোৱাৰিলোঁ। আৰু ৰাতি কৰিম বুলি ভাবিলোঁ, কিন্তু ৰাতিও ভাল নালাগিল কৰিব। টোপনি টোপনি লাগিল, ৰাতি ক'লোঁ। আৰু এতিয়া ৰাতিপুৱা এতিয়া 5:30 হৈছে, এতিয়া মই আঁকিবলৈ লৈছোঁ ছবিটো। আমি ছবি এটা আঁকিলে মেইনলি ড্ৰয়িং কৰি ড্ৰয়িংটো ঠিকমতে কৰি ল'ব লাগে। যোৱাকালি মই মানে লগত কৰি দিম বুলি ভাবোঁ, তাৰমানে ড্ৰয়িংটো ভালকৈ নকৰিলোঁ, গতিকে এতিয়া কালাৰ কৰোঁতে অলপ মিলাব লগা হৈছে। এতিয়া আমি এই গ্ৰীণটো লাইট গ্ৰীণটো চাৰি চাৰি লগাই দিম আৰু ছবিটো কমপ্লিট কৰিম। আৰু ছবিখন যিমান পাৰি মই কমপ্লিট কৰিবলৈ চেষ্টা কৰিলোঁ। আৰু সময় দিলে আৰু ভাল হ'ব চাগে চাগে, কিন্তু বেছি সময় নিদিওঁ, এইখনত লাগি নাথাকোঁ আৰু। কাৰণ এই ছবিখন বেছি স্পষ্ট নহয়, গতিকে এই ইয়াত চাই চাই মানে বনাব লাগিলে বহুত সময় লাগি যাব। গতিকে সেই চিষ্টেমত অলপমান দিবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নতুন যদি ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং, বাই বাই।